বেটি এ লাইনত লাইন লাইন করে দিয়ে এখন ধুনিয়া গে সাফা তো আছে ন আগর আগতে হেৰি তো হদে তাতে বেছি দে ভাই খা খা তোর কারণে স্পেশাল কি হি আগা দছে কি কি হি মানে এই বহুত দিন আগরে অলপ মানে সাল যায় আছে গুড ইভিনিং সকলকে নম্বৰ ৰমজানত ইফতাৰ গতিকে আমি অলপ বজাৰ কৰিব আহিছোঁ হাতীগড় ফালে আলিম ভাই আৰু মই আজি আৰু দাৱাতো আছে আমাৰ ৰাহুল ভাইটি দাৱাতটো দিছে তাতে যাওঁ অলপ কিবা পলাও লৈ যাব লাগিব তাৰপিছত লগটো ভাল লাগিব গোটেইকেইটা লগ হ'ম গাইজ বলক এতিয়া আমি আৰম্ভ এতিয়া এখনত আছে নেকি এখনতো সুধি চাব পাৰা ফাইনেলি আমি পলাও ল'লোঁ বাকী আৰু কিবা কিবি ল'ব আছে বজাৰখিনি লৈ লওক আলি মেলি আজি ইফতাৰ কৰিব আমাৰ ৰাহুল ভাইটিৰ পাৰ্লাৰত আছোঁ এতিয়া ৰাহুল ভাইটি কিবা কৰি আছে চাই লওক এই ৰাহুলে আহিছে আমাৰ বৰমুৰা এইজন আৰু বাবু আহিছে কি কিহৰ কি দিছা বজাৰ ৰাখিছা সন্ধে হৈছে থাকিবিনে আজি যাবি হা ৰাতি বাকী আমাৰ গোটেইখিনি তৈয়াৰী হৈ গৈছে ফুলত নোলা গৈছে বেচেৰা ৰজা ৰাখি গোটেই দিনটো বহুত কষ্ট হৈছে ক'ত গাড়ী ভাল কৰিব দিছিলি তই মাতে নোলা হৈছিলো আমাৰ কিয় মাত ওলাইছে তোৰ যে মাত ওলা নাই মানুহ কেইটা মোনো আবুল কৈছে ন তুতুলে ভাল কৰিব পাৰে সেইকাৰণে তাক দিছোঁ গাত দেবি এক মাতা নাই ঘৰত আছে হা অ দা আছে বনাই আছো কি পলাব নাজানো মই এইবিলাক নোৱাৰো নহয় তুমি আমি এতিয়া ধুনীয়া লাগে আহিছে গিলাচখিনি ঢালিলোঁ হ'ল ভাইটি অজু কৰছা আছা ন সঁচাকে আমাৰ টাইম হ'ল তৰমুজ নাপলি তই ক'ব লাগে মই লৈ লৈ তোমাকো দে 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 আহোনে দে ফাইনেলি আমাৰ ইফতাৰ হৈ গ'ল ফাইনেলি আমাৰ ৰাহুল ভাইটি যিখিনি কষ্ট কৰিলাক মেহনত কৰিলাক আল্লাহ আল্লাহ খালাক শুক্ৰিয়া ৰাহুল ভাইটিক হেদায়ত দান কৰক হাবনো হাবনো ৰাহুল ভাইটিক হেদায়ত দান কৰক আৰু যাতে হলকান বেয়াখান যাতে হয় ৰাহুল ভাইটিৰ এই যত বত যাতে নালাগে এতিয়া আমি কামনা কৰিলোঁ এতিয়া আমাৰ ৰাহুল ভাইটিৰ লগত অলপ ফুৰিব আহিলোঁ যিহেতুকে ইফতাৰো কৰা হৈ গ'ল বহুত দিন আগৰে অলপ মানে চাল যায় আছিল সেইদিনা লাগি কেনে আৰু মানে বস্তুটো উঠি গৈছে গেলি অলপ ধুপ পাই আছো সেইটো কাৰণে এই ৰাতি বৰষুণো আহিব থাকি যা কালি কাম আছে তই কোনদিনা ঈদৰ পাছত আহিম দে ৰাইড কৰি দিয়া দে অলপ দূৰক লাগি দাৰ্জিলিং ট্ৰেইনে ন বাইকত দাৰ্জিলিং দাৰ্জিলিং বেছি সময় নালাগে কিন্তু 300 এইটো তাকে লাগি যাম ন ঘণ্টা লাগে ন ঘণ্টা আমি এঘাৰ বাৰ ঘণ্টাত পাই যাম আমি দাৰ্জিলিং বাইকত যাওঁ হ'লে যা দেৰি হ'ব নহ'লে
আমার ভাইয়ের মন তো লব বয়া লাগিয়েছে লেখন লব ফুরবে লইছ তাজমহল দেখাবা এই আবার ভাইক লইছ দেখা নাই বলে তাজমহল তো এরে আলে এনে আই থাকে কিন্তু ঘুমে বানাই না ওমা বই আমি ওমা রাম সাহ বল তোর কারণে স্পেশাল কি হিসি আগাদ সে কি হিসি এ তোর আছে তাজমহল এরে এরে তুই অরিজিনাল আগ্রা তাজমহল আগ্রা চিন্তা নাই ইলাক আৰু বেছি চিন্তা কৰা নাই দুই মাহ ধৰি মোৰ মাথাটো নষ্ট হৈ গৈছে ইয়াৰ লগত বেছি চিন্তা অভাৰ পইচা অমুক তমুক মিলাব লাগিব অমুক মিলাই সেইগিলাখানটো হৈ যাব আল্লাহ দেয়া বস্তু আল্লাহ দিবই পঞ্চাশ হাজার টাকা দিবি